নমস্কাৰ মই নবজিত এটা বিশেষ খবৰ লৈ আহিছোঁ এডিআইৰ গেট ফৰ এডমিট কাৰ্ডৰ সন্দৰ্ভত এডিআইৰ গেট ফৰ এডমিট কাৰ্ড সকলোৱে ডাউনলোড কৰিব পৰা নাই মই আগৰ এটা ভিডিঅ' জনাইছিলোঁ যে যিসকল ডিগ্ৰী পাছ হয় তেওঁলোকৰ এডমিট কাৰ্ড নাহে বুলি মই এটা ভিডিঅ' জনাইছিলোঁ আৰু সেই ভিডিঅ'টোত বহুতেই সমালোচনা কৰিছিলে যে এডমিট কাৰ্ড আহিব আপুনি কিয় এনেধৰণে কৈছে আপুনি কিয় ভুল ইনফৰ্মেশ্যন দিছে মই আপোনালোক এজন কেণ্ডিডেটৰ এটা কমেণ্ট মই আপোনালোক দেখুৱাই দিম তেখেতে কি বুলি লিখিছে আপোনালোকে চাই লওক তেখেতে লিখিছে যে অভাৰ কোৱালিফিকেশ্যন দেখুৱাইছে এতিয়া অভাৰ কোৱালিফিকেশ্যন মানে কি যিসকল ডিগ্ৰী পাছ তেওঁলোকৰ কোৱালিফিকেশ্যনটো অভাৰ হয় কাৰণ যিহেতু মেক্সিমাম কোৱালিফিকেশ্যন হাই ছেকেণ্ডেৰীলৈকে দিছে গতিকে হাই ছেকেণ্ডেৰী পাছসকলেহে দিব পাৰে গেট ফ'ৰ পৰীক্ষাত আৰু যিসকল এইট পাছ হয় বা যিসকল টেন্থ পাছ তেওঁলোকেও দিব পাৰে কিন্তু যিসকলৰ ডিগ্ৰী পাছ তেওঁলোকে এই পৰীক্ষাত বহিব নোৱাৰে আৰু ইতিমধ্যে এছ এল আৰ চি ফালৰ পৰা জনোৱা হৈছিলে যে হায়েষ্ট কোৱালিফিকেশ্যন যিহেতু এইচ এছ পাছ গ্ৰেড তেওঁলোকেহে আবেদন কৰিব পাৰিব বুলি ইতিমধ্যে লিখা আছিলে কিন্তু একাংশই কি কৰিছিলে বক্ৰ পথাৰে তেওঁলোকে এডমিট কাৰ্ড ডাউনলোড কৰি তেওঁলোকে পৰীক্ষা দিম বুলি ভাবিছিলে তেওঁলোকে ডিগ্ৰী চাৰ্টিফিকেটখন লুকুৱাব বিচাৰিছিল কিন্তু তেওঁলোকে লুকুৱাব নোৱাৰিলে এটা কাৰণেই জানে যে আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ নাম্বাৰটো দিব লগা হৈছে গতিকে এমপ্লয়মেণ্ট এক্সেঞ্জ নাম্বাৰটো চোৱাৰ পিছতেই ওলাই যায় পাৰ্থী ডিগ্ৰী পাছ নে হাই ছেকেণ্ডেৰী পাছ ওলাই যায় যিসকল ডিগ্ৰী পাছ আছিল তেওঁলোকে নোৱাৰে আবেদন কৰিব যিসকল এইচ এছ পাছ তেওঁলোকে পাৰে যিসকল পৰীক্ষাৰ্থীয়ে ইতিমধ্যে আবেদন কৰিলে যিসকল এইচ এছ পাছ বা মেট্ৰিক পাছ বা এইট পাছ তেওঁলোকে চিন্তা কৰিব নালাগে তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব তেওঁলোকৰ কোনো সমস্যা নহয় আৰু বহুতৰে এডমিট কাৰ্ড আহিছে বা যিসকলৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা নাই যিসকল এইচ এছ পাছ বা টেন পাছ যিসকলৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা নাই তেওঁলোকে মানে দুবাৰ কৰি চাব পাৰে আপোনালোকৰ যদি এপ্লিকেশ্যন নাম্বাৰটো হেৰাইছে তেতিয়াহ'লে আপোনালোকে মোবাইল নাম্বাৰটো দিব আপোনাৰ মোবাইল নাম্বাৰ লগতে আপোনাৰ মানে পাছৱৰ্ডটো আৰু ডেট অফ বাৰ্থটো দি দিব আপোনাৰ এডমিট কাৰ্ডখন আহি যাব পাৰে মানে তাত বিচাৰিছে তেনেধৰণে মোবাইল নাম্বাৰ আৰু আপোনাৰ ডেট অফ বাৰ্থটো বিচাৰিছে দি দিয়াৰ পিছতে আপোনাৰ আহি যাব পাৰে এডমিট কাৰ্ড গতিকে যিসকলৰ এনেকুৱা হৈ আছে তেওঁলোকে চিন্তা কৰিব নালাগে আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব কিন্তু যিসকলৰ ধৰক এতিয়া ডিগ্ৰী পাছ বা কিছুমানৰ আহিছে এডমিট কাৰ্ড হয়তো ইয়াৰ মাজতে বহুতো হয়তো আহিবও পাৰে এডমিট কাৰ্ড যদি তেওঁলোকৰ মানে এমপ্লয়মেণ্ট এক্সেঞ্জত যদি এইচ এছ পাছ দিয়া আছে তেতিয়াহ'লে তেওঁলোকৰ আহি যাব পাৰে যদিও তেখেত ডিগ্ৰী পাছ এতিয়া ৰিচেণ্টলি ধৰক কোনোবাই ডিগ্ৰী পাছ কৰিছে আগতে ধৰক তেওঁ মানে কৈ থৈছিলে যে মানে এইচ এছ পাছৰ তেখেতে এমপ্লয়মেণ্ট এক্সেঞ্জ নাম্বাৰ উলিয়াই থৈছিলে তাৰপিছত তেওঁ ডিগ্ৰী পাছ কৰিলে তেওঁলোকৰ আহিব পাৰে এডমিট কাৰ্ড গতিকে আপোনালোকে যিসকলে ধৰক এতিয়া এডমিট কাৰ্ড লাভ কৰিছে ডিগ্ৰী পাছৰ তেওঁলোকে বহিব পাৰে পৰীক্ষাত কাৰণ তেওঁলোকৰ হায়েষ্ট কোৱালিফিকেশ্যন তেতিয়ালৈকে দিয়া হৈছিলে মাত্ৰ এইচ এছ পাছে দিয়া হৈছিলে তেওঁলোকে বহিব পাৰে তেওঁলোকৰ ক্ষেত্ৰত সমস্যা হ'ব নালাগে মোৰ মতে কিন্তু এতিয়া কথাটো কি তেওঁলোকেও বক্ৰ পথাই লোৱা লেখীয়া হয় মানে কাৰণ তেওঁলোকে যিহেতু আপোনালোকে জানে যে শেষ মুহূৰ্তলৈকে যদি এমপ্লয়মেণ্ট এক্সেঞ্জ নাম্বাৰ আপোনাৰ ৰিনিউ কৰিবৰ কাৰণে জনাই আছিলে কিন্তু বহুতে ৰিনিউ কৰা নাছিলে আগৰ যিটো এমপ্লয়মেণ্ট এক্সেঞ্জ নাম্বাৰ তেওঁলোকে এপ্লাই কৰিছিলে কিন্তু যিসকল ডিগ্ৰী পাছ তেওঁলোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জত ডিগ্ৰী পাছ আছে তেওঁলোকৰ তেওঁলোকে যদি পৰীক্ষাত বহে পাছো কৰে কিন্তু ভৱিষ্যতে সমস্যা আছে কাৰণ তেওঁলোক হয়তো চাকৰিৰ পৰা খেদিও দিব পাৰে এইখন চৰকাৰে নেখেদিলেও হয়তো পিছত কংগ্ৰেছ চৰকাৰ যদি আহি যায় তেতিয়াহ'লে হয়তো তেওঁলোকক খেদিবও পাৰে গতিকে ক'ব নোৱাৰি কেতিয়া কি হৈ যায় ক'ব কোনো ক'ব নোৱাৰে গতিকে আপোনালোকে যিসকল ধৰক এতিয়া মানে ডিগ্ৰী পাছ পৰীক্ষাসকল ডিগ্ৰী পাছ তেওঁলোকে সাৱধানে পৰীক্ষাটো দিয়াটো ভাল হয়তো ওচৰৰ কোনোবা কেণ্ডিডেট হয়তো আপোনাৰ ৰোল নাম্বাৰটো ফটো মাৰি হয়তো আনিব পাৰে গতিকে মই এইটো নকওঁ যে আপোনালোকৰ কোনো সমস্যা নহয় ভৱিষ্যতে হয়তো সমস্যা আহি যাব পাৰে আপুনি চাকৰি পোৱাৰ পিছত হয়তো কোনোবাই কমপ্লেইনো দিব পাৰে মানে আপোনাৰ চিনি পায় ধৰক সেই ওচৰৰ কোনোবা এজন কেণ্ডিডেট ধৰক তেখেত মানে পাছ কৰিলে এই গ্ৰেড ফ'ৰ লেভেলত সেইজন প্ৰাৰ্থী হয়তো আপোনাৰ ওপৰত কমপ্লেইনো দিব পাৰে আপোনাৰ ৰোল নাম্বাৰটো চাই পেলাব পাৰে নিশ্চয় বুজি পাইছে কথাখিনি পাব পাৰে গতিকে মই জনাব বিচাৰিছোঁ যে আপোনালোকে যিসকল ডিগ্ৰী পাছ হয় আপোনালোক পৰীক্ষা নিদিয়াটো ভাল যদিও এডমিট কাৰ্ড আহিছে যদি দিব বিচাৰিছে দিয়ক কোনো মোৰ ক'বলগা নাই গতিকে মোৰ ফালে মই এইখিনিয়ে জনাইছোঁ যদি কিবা ক'বলগা আছে নিশ্চয় কমেণ্ট ছেকশ্যনত লিখিব ধন্যবাদ জয়।